কাল ধুমুহাই যিখিনি ক্ষতি তচনচ কৰিছে ইয়াৰ অলপ বুজ ল'বলৈ খেতিয়কৰ হৈ মই অনুৰোধ জনাইছোঁ। মই আলিকা গাঁৱৰ এজন ক্ষুদ্ৰ কৃষক। মই নিজা 40 বিঘামান খেতি মাকৈ খেতি কৰিছিলোঁ। শুক্ৰবাৰে মাজনিশা আজি ধুমুহা, কাল ধুমুহা একেবাৰে খেতি পথাৰ ঘৰ বাৰী চব তচনচ কৰি পেলাইছে। আমি কৃষিৰ ওপৰতে আমাৰ নিৰ্ভৰ জীৱন নিৰ্বাহ কৰোঁ, পৰিয়াল পোহপাল দিওঁ। আজি 40 বিঘামান মাটি মাকৈ খেতি কৰি আজি কাল ধুমুহাই যিখিনি তচনচ কৰিলে এতিয়া আমাৰ মূৰে কপালে হাত দি বহি থাকিব লগা হৈছে। আমি বেলেগ বেলেগ খেতি কৰোঁ, উপাৰ্জন কৰি এইটো পৰিয়াল পোহপাল দিওঁ। ইয়াৰ পৰাই আৰু বেলেগ খেতি কৰিবলৈ ইয়াৰ পৰাই মানে আমি হেৰি কৰোঁ, বেলেগ কোনো আমাৰ হেৰি নাই। তে আজি আপোনালোকে চাইছে যিখিনি তচনচ কৰিছে এতিয়া আৰু মানে উপায় নাই, এতিয়া নিৰুপায় হৈ আমি বহি মূৰে কপালে হাত দি বহি থাকিব লগা হৈছে যে নেক্সট কেনেকৈ কি কৰিম। তেনেকুৱা আমি খেতিয়ক, আমাৰ তেনেকুৱা পুঁজিও নাই যে এইটো নষ্ট হৈ গৈছে, নেক্সট কিবা আৰু এটা হেৰি কৰিম, মানে এতিয়া কি কৰিম নিৰুপায় হৈ বহি আছোঁ। আজি প্ৰায় 18-20 লাখ টকা এটা বিক্ৰী কৰিব পাৰিলোঁ হয়, 40 বিঘা মাটিমান মাকৈ। এইটো বিক্ৰী কৰি ইয়াত আৰু নেক্সট কিবা খেতি কৰি পৰিকল্পনা কৰিছিলোঁ যে এইটো বিক্ৰী কৰি নেক্সট আৰু কিবা গুটি চুটি সাৰ গোবৰ লৈ আহি বেলেগ কিবা এটা খেতি কৰিম। এতিয়া মানে নিৰুপায় হৈছোঁ, কি কৰিম আৰু এতিয়া। মোৰ নাম মোহাম্মদ জোহাচালি, আলিকাজ গাঁও। মোৰ 1.5 বিঘা মাটি খীৰা খেতি কৰিছিলোঁ। মই এজন দুখীয়া মানুহ। এই খীৰা খেতি পৰহি দিনা ৰাতিত ধুমুহা শিলাবৃষ্টিয়ে গোটেই খেতি নষ্ট কৰি দিছে। এতিয়া আমাৰ আৰু উপায় নাই, তে কি কৰিম, কি কৰি খাম, চলিম কেনেকৈ চিন্তা কৰি আছোঁ। এতিয়া আমাৰ চৰকাৰে যদি কিবা সহায় আমাক কৰে তেনেহ'লে আমি মানে কিবা উপায় এটা পালোঁ হয়। 1.5 বিঘা মাটি 30,000 টকা খৰচ হৈছিল, 1 টকা বিক্ৰী কৰা নাই, নষ্ট হৈ গৈছে। এতিয়া আৰু কি কৰোঁ, উপায় নাই। এতিয়া খেতি কৰিম আৰু টকা পইচাও নাই, আৰু এই মাকৈ চাকৈ এইবিলাক কৰিছিল গোটেইখিনি নষ্ট কৰি দিছে, আৰু ঘৰ পেলাই দিছে। আমাৰ আৰু নাই, উপায় নাই আৰু, এনেকুৱা হৈছোঁ। কাল ধুমুহাই যিখিনি ক্ষতি তচনচ কৰিছে ইয়াৰ অলপ বুজ ল'বলৈ খেতিয়কৰ হৈ মই অনুৰোধ জনাইছোঁ। মই আলিকা গাঁৱৰ এজন ক্ষুদ্ৰ কৃষক। মই নিজা 40 বিঘামান খেতি মাকৈ খেতি কৰিছিলোঁ। শুক্ৰবাৰে মাজনিশা আজি ধুমুহা, কাল ধুমুহা একেবাৰে খেতি পথাৰ ঘৰ বাৰী চব তচনচ কৰি পেলাইছে। আমি কৃষিৰ ওপৰতে আমাৰ নিৰ্ভৰ জীৱন নিৰ্বাহ কৰোঁ, পৰিয়াল পোহপাল দিওঁ। আজি 40 বিঘামান মাটি মাকৈ খেতি কৰি আজি কাল ধুমুহাই যিখিনি তচনচ কৰিলে এতিয়া আমাৰ মূৰে কপালে হাত দি বহি থাকিব লগা হৈছে। আমি বেলেগ বেলেগ খেতি কৰোঁ, উপাৰ্জন কৰি এইটো পৰিয়াল পোহপাল দিওঁ। ইয়াৰ পৰাই আৰু বেলেগ খেতি কৰিবলৈ ইয়াৰ পৰাই মানে আমি হেৰি কৰোঁ, বেলেগ কোনো আমাৰ হেৰি নাই। তে আজি আপোনালোকে চাইছে যিখিনি তচনচ কৰিছে এতিয়া আৰু মানে উপায় নাই, এতিয়া নিৰুপায় হৈ আমি বহি মূৰে কপালে হাত দি বহি থাকিব লগা হৈছে যে নেক্সট কেনেকৈ কি কৰিম। তেনেকুৱা আমি খেতিয়ক, আমাৰ তেনেকুৱা পুঁজিও নাই যে এইটো নষ্ট হৈ গৈছে, নেক্সট কিবা আৰু এটা হেৰি কৰিম, মানে এতিয়া কি কৰিম নিৰুপায় হৈ বহি আছোঁ। আজি প্ৰায় 18-20 লাখ টকা এটা বিক্ৰী কৰিব পাৰিলোঁ হয়, 40 বিঘা মাটিমান মাকৈ। এইটো বিক্ৰী কৰি ইয়াত আৰু নেক্সট কিবা খেতি কৰি পৰিকল্পনা কৰিছিলোঁ যে এইটো বিক্ৰী কৰি নেক্সট আৰু কিবা গুটি চুটি সাৰ গোবৰ লৈ আহি বেলেগ কিবা এটা খেতি কৰিম। এতিয়া মানে নিৰুপায় হৈছোঁ, কি কৰিম আৰু এতিয়া। মোৰ নাম মোহাম্মদ জোহাচালি, আলিকাজ গাঁও। মোৰ 1.5 বিঘা মাটি খীৰা খেতি কৰিছিলোঁ। মই এজন দুখীয়া মানুহ। এই খীৰা খেতি পৰহি দিনা ৰাতিত ধুমুহা শিলাবৃষ্টিয়ে গোটেই খেতি নষ্ট কৰি দিছে। এতিয়া আমাৰ আৰু উপায় নাই, তে কি কৰিম, কি কৰি খাম, চলিম কেনেকৈ চিন্তা কৰি আছোঁ। এতিয়া আমাৰ চৰকাৰে যদি কিবা সহায় আমাক কৰে তেনেহ'লে আমি মানে কিবা উপায় এটা পালোঁ হয়। 1.5 বিঘা মাটি 30,000 টকা খৰচ হৈছিল, 1 টকা বিক্ৰী কৰা নাই, নষ্ট হৈ গৈছে। এতিয়া আৰু কি কৰোঁ, উপায় নাই, এতিয়া খেতি কৰিম আৰু টকা পইচাও নাই, আৰু এই মাকৈ চাকৈ এইবিলাক কৰিছিল গোটেইখিনি নষ্ট কৰি দিছে, আৰু ঘৰ পেলাই দিছে। আমাৰ আৰু নাই, উপায় নাই আৰু, এনেকুৱা হৈছোঁ।